আমি সদায় কৈ আছোঁ যে চৰকাৰে মূল্য বৃদ্ধি এনেধৰণেৰে হৈছে মানুহ থাকিব নোৱাৰা হৈছে পেটৰ ভোকত থাকিব নোৱাৰা হৈছে আৰু আপোনালোকে আমাক যিবিলাক ৰাইজে শুনিব খোজা নাই সেইবিলাক আমাৰ মুখেৰে উলিয়াব বিচাৰিছে আজি যে চৰকাৰখনৰ কথা কৈ আছোঁ যে চৰকাৰ অকণমান শুনক না আপোনালোকে তেলৰ দাম বাঢ়ি গৈছে পেট্ৰলৰ দাম বাঢ়ি গৈছে ডিজেলৰ দাম বাঢ়ি গৈছে সেই কথাবিলাক চৰকাৰে ক'ত উত্তৰ দিছে মানুহে হোক শুকাই কান্দি আছে পেটৰ ভোকত আৰু আমি গুৱাহাটীত আহি এই বাৰে বাংকৰা নলগা কথাবিলাকত বেছি গুৰুত্ব দি আছোঁ সেইবিলাক কথা বতৰাবিলাক দলৰ মঞ্চত আমি কথা পাতিম সেইবিলাক আমি কথাবিলাক হ'ব কিন্তু সেই কথাবিলাক উত্তৰ দি মই কি বিজেপিৰ জালত ভৰি দিম নেকি আজি ইমান দীঘল আমাৰ মানে আমাৰ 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 পূজা হৈছে পিছত গম পালোঁ যে আমাৰ অৰিজিনেল অসমৰ পূজাৰীজন নাইকিয়া তাত পূজাৰীজন বাহিৰৰ পৰা আহিছে গতিকে দীঘলীয়াকৈ পূজা কৰিছে মই আকৌ সেইটো সমৰ্থন কৰিছোঁ মই আকৌ সেইটো বিজেপিৰ একচেপ্ট কৰিছোঁ যে বাহিৰৰ পৰা যে ব্ৰামীণ আনি ইয়াত পূজা কৰিছে গতিকে ইয়াৰ ব্ৰামীণতকৈ তাৰ পূজাৰীসকল বেছি উন্নত গতিকে মই ভাবোঁ যে অসমৰ মুখ্যমন্ত্ৰীজন ইয়াৰ ব্ৰাম্মীণ হোৱাতকৈ বাহিৰৰ ব্ৰামীণ হ'লে বেছি ভাল হ'ব